হীন গুড মৰ্ণিং আই হ'ব সকলোৱে ভালে আছা আজি এইটো ভিডিঅ'ত এছ এছ চি জি ডিৰ এটা প্ৰব্লেম বিগ প্ৰব্লেম ইয়াৰ ওপৰত ডিছকাশ্যন কৰিম যিটো আউট ষ্টেটৰ কেণ্ডিডেটৰ ওপৰত চ' কিছুমান মানুহে এটা ভুল তথ্য দি তাৰমানে পৰিৱেশ বেয়া কৰে এটা বস্তু মই ক'ব খোজোঁ যে আউট কেণ্ডিডেটৰ যিটো প্ৰব্লেম এইবাৰ আগতে কৈছিলোঁ যে ছ'লভ হোৱা বুলি বাট আমি কেইটামান চেণ্টাৰত দেখা পাইছোঁ তাতে বহুত কেণ্ডিডেট ধৰা পৰিছিল কিন্তু আগতে যেনেকৈ ধৰা পৰি আউট কেণ্ডিডেটবিলাকে এ চি চি জি ডি থ্ৰুৰ পৰা অসমৰ পৰা চাকৰি লৈছিল কিন্তু এইবাৰ আমি দেখা পাইছোঁ ইমান নহয় ইমান কেণ্ডিডেট অহা নাই আৰু এটা দুটা কেণ্ডিডেট তথাপি ধৰা পৰিছে ভাল কথা আৰু আগৰ পৰাই আমি এইটো এগেইনষ্টত এই কমপ্লেইন কৰি আহিছিলোঁ বাট আজি এটা কথা মই অফিচিয়েল যিটো থ্ৰুৰ পৰা তোমালোকক জনাই দিওঁ মই যিবিলাক আউট কেণ্ডিডেট এইবাৰ ধৰা পৰিল বা ধৰা পৰিলে ভালেই হ'ল আৰু যিবিলাক বাইদেৱে যদি সিহঁতে যদি এপ্লাই কৰিলে এপ্লাই কৰাৰ পিছত যদি ফিজিকেল সিহঁতৰ ধৰা নপৰাকৈ যদি ফিজিকেল দিলে তোমালোকে টেনশ্যন নল'বা গোটেইকেইটা তোমালোকে চাই যাবা যেতিয়া ফাইনেল মেৰিট অহাৰ আগত গোটেইকেইটা যেতিয়া ডোমিচিয়েল এইবিলাক চেক হ'ব চব কেইটা তোমাৰ ৰিজেকশ্যন শ্লিপ আহি যাব যিবিলাক আউট কেণ্ডিডেটে এপ্লাই কৰিছে তোমালোকে কোনো ধৰণৰ টেনচন নলবা ইস্পেচিয়েলি আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাক আর বিলাক যদি আমি চাও আউট স্টেটর মানুহে কিছু বসবাস করে সিহতো এপ্লাই করে কিন্তু সিঁত আমি দেখা পাইছো বেলেগ বেলে আহে কিন্তু এবার চাবা যদি বাইদে এটা যদি বা দুই তিনটা বা কি যদি আউট ওয়ান যদি আউট কেন সুমায় ফিজিক্যাল কালিফাই করে ডকুমেন্টস ভেফিকেশন করছে তোমালে সাবা এইবার এস এসি জিডি সিস্টেম যিটো আউট আমাৰ আদাৰ যিবিলাক ভেকেঞ্চি হৈ আছে অফলাইন যেনেকৈ এছ এছ বি বৰ্তমান আদাৰ ষ্টেটৰ পৰা এপ্লাই কৰাৰ পিছত তোমাৰ এপইণ্টমেণ্ট লেটাৰ অহা আগতে ৰিজেকশ্যন আহি আছে সেইটোৰ ওপৰত মই বৃত্তি কৰি গৈছোঁ তোমালোকে টেনশ্যন নল'বা এইবাৰ এছ এছ চি জি ডিত যিসকলে আউট কেণ্ডিডেটবিলাকে সোমাইছে যদি সোমাই থাকে সিহঁতে সিহঁতৰো ফাইনেল মেৰিটৰ আগত ধুনীয়াকৈ ৰিজেকশ্যন লেটাৰ আহি যাব ন' প্ৰব্লেম তোমালোকে কোনো টেনচন নল'বা এই সেইকাৰণে মই কৈছোঁ আউট কেণ্ডিডেটৰ যিটো সমস্যা এইবাৰ কমপ্লিটলি কমপ্লিটলি একবাৰেহে তোমালোকৰ কোনো ধৰণৰ টেনচন নল'বা ধৰা ধৰা পৰিচা ভাল কথাৰ চেষ্টা কৰিবা ধৰিবলৈ আৰু যদি কিছুমান যদি লুকাই সোমাইছে তেনেহ'লে এইবিলাকো ৰিজেকশ্যন লেটাৰ আহি যাব এইটো মোৰ মুখৰ নহয় এইটো অফিচিয়েল এটা এই তোমাৰ মেছেজ হয় চ' সেইকাৰণে কৈছোঁ আমাৰ ল'ৰা ছোৱালীবিলাক ইমান টেনশ্যন লোৱাৰ কোনো প্ৰয়োজন নাই তোমালোকে ফিজিকেল মেডিকেল কোৱালিফাই কৰা কম মাৰ্ক থাকিলেও চিলেকশ্যন হ'ব পাৰিবা চ' আজি ভিডিঅ' এটি আছিল